দিশপুৰত জমিছে পৰামহন্তৰ বাকযুদ্ধ। 100% আমি জয়লাভ কৰিম। ভোট কিন্তু 5000তকৈ বেছি নাপায়। এজনে যদি 3 বছৰত গুৱাহাটীৰ চেহেৰা সলনি কৰাৰ পণ লৈছে, 3টা বছৰত দিশপুৰ সমষ্টিৰ চেহেৰা সলাই পেলাব। আনজনে কৈছে বিবাহ বিচ্ছেদৰ কথা, বিয়া কৰাই যিটো মানে দায় বিয়া কৰোৱা না বুলি কৈছে। মুখত আঞ্চলিকতাবাদ, চিম্বলত কংগ্ৰেছৰ হাত। কংগ্ৰেছৰ হাতক সাৰথি কৰি দিশপুৰৰ গাদীত বহিব মনজিত মহন্ত। পিছে গাদীত বহাৰ পূৰ্বেই মহন্ত ডাঙৰীয়াই দিছে এটা বিশেষ অফাৰ, মোক ভোট দিয়ক, মই গুৱাহাটীৰ চেহেৰাকেই সলাই পেলাম। 5 বছৰ নহয়, 3 বছৰতে গুৱাহাটী হ'ব ছিংগাপুৰ। গতিকে ভোট দিয়ক আঞ্চলিকতাবাদৰ ধ্বজালৈ কংগ্ৰেছৰ পিঠিত বহি নিৰ্বাচন খেলা মহন্তদেৱক। মনত ৰাখিব, চিম্বলটো পিছে কংগ্ৰেছৰ দেই। ৰাইজে উশাহ নিশাহ লোৱাৰ এটা বাতাবৰণ পাব আৰু মই 3টা বছৰত দিশপুৰ সমষ্টিৰ চেহেৰা সলাই পেলাম বুলি ৰাইজক কথা দিছোঁ। 5 বছৰ নহয়, 3 বছৰ। 3 বছৰত মই সলাই দিম, মই 3টা বছৰত সমাধান কৰিম। আগদিনা গুৱাহাটীৰ চেহেৰা সলনি কৰাৰ প্ৰতিশ্ৰুতি দিয়া মহন্তক উভতি ধৰিলে অতুল বৰাই। মনজিত মহন্তৰ দৰে ফাঁকি কথা কোৱাৰ সাহস বোলে অতুল বৰাৰ নাই। যিজনে বিয়া পতাৰ পাছতো নপতাৰ ভাও ধৰি ৰাইজক মিছা মাতি ফুৰে, সেইজনে বাৰু দিশপুৰৰ সমষ্টিৰ উন্নয়ন দেখে কেনেকৈ? তেওঁ বিয়া পাতিছিলে, ড্ৰাইভাৰ উচৰিছে, সেইটো ফাঁকি কথা কোৱা মানুহটোৱে এইখিনি কথাও ফাঁকি কথাই কৈছে। অতুল বৰাই একো কৰা নাই বুলি কোৱা কথাখিনি সেইখিনিও ফাঁকি হ'ব। বিয়া কৰাই যিটো মানে দায় বিয়া কৰোৱা না বুলি কৈছে, ডাইভোৰ্চ হৈছে, সেই কথা আমি নাজানো নেকি? হে, সত্যৰ আশ্ৰয় নলৈ মিছাৰ আশ্ৰয় লৈছে সেইগৰাকী মানুহে। দিশপুৰ সমষ্টি উন্নয়ন হোৱা নাই বুলি ক'লে এইটো লাজ লগা কথা নহ'বনে? অতুল বৰাক বোলে সমষ্টিবাসীৰ ওচৰত চিনাকি কৰি দিব লাগে সাংবাদিকেহে। তেনে এজন ব্যক্তি বিধায়ক হ'লে দিশপুৰৰ কি উন্নয়ন কৰিব, সেয়া বোলে দিনৰ পোহৰৰ দৰেই ফটফটীয়া। জাৰ্ণেলিষ্টে কৈ দিয়ে যে অতুল বৰাক নাজানো, মই চিনি নাপাওঁ। যদি বিধায়কজনৰ গতি সেইটো হয়, তাতে বুজি পাওক আপুনি বিধায়ক আৰু সৰ্বসাধাৰণ ৰাইজৰ সম্পৰ্কটো কি। আৰু শুনিছোঁ কোৱা কথা, মানুহে কোৱা কথা, দৰখাস্ত দিয়ে কেতিয়াবা লগ পালে, তেওঁ কয় যে মই কাম কৰি দিব নোৱাৰিম, মোৰ কথা মন্ত্ৰীয়ে নুশুনে, মোৰ কথা বিষয়াই নুশুনে। দিশপুৰৰ বিধায়ক অতুল বৰাই আকৌ নিজৰ চাৰ্টিফিকেট নিজেই দি নুফুৰে। কিমান কাম কৰিছে সেয়া সমষ্টিৰ ৰাইজে ভালকৈয়ে জানে, উত্তৰ 2 মে'ত পাই যাব। মই নিজেই নিজৰ যশ, মই অমুক কৰিছোঁ তমুক কৰিছোঁ মই কৈ নুফুৰোঁ, মোৰ কাম কৰিছোঁ নে নকৰিছোঁ সেইটো 2 তাৰিখে কাউণ্টিঙত মেয়ৰ ওলাই যাব। তেওঁ কেইটা ভোট পাব আৰু অতুল বৰাই কেইটা ভাত পাব সেইটো 2 তাৰিখে ওলাই যাব। গতিকে আনক সমালোচনা কৰাৰ আগতে নিজে ফাঁকি কথা কৈ ফুৰিব নালাগে। অতুল বৰাই ফাঁকি নিদিয়ে, সঁচা কথা কৈ থাকোঁ কাৰণে মানুহে মোক ভাল পাই থাকে। এৰা দিশপুৰত এতিয়া বৰা মহন্তৰ পোহাৰী চুপতিয়ে পাৰুকৈয়ে আমোদ দিছে ভোটাৰ ৰাইজক। পিছে জনতা জনাৰ্দনৰ ৰায় কাৰ ফালে থাকে সেয়া সময়েহে ক'ব। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ লাইভ।